বাঘটো আহি মোক ডিঙি ধৰিব বিচাৰিছিলে। ডিঙি ধৰিলে মই ঘোচা মাৰি দিলোঁ। ঘোচা মাৰি পাছত হাতত ধৰিলে ইয়াত বেছি কামুৰিছে, তাৰপিছত বাঘটো কামুৰি পলাই গ'ল। শ্ৰী বুবুল মিৰ্জা দক্ষিণে মই পাত ছিঙি থকা অৱস্থাত বাঘ এখন ওলালোঁ। বাঘটো আহি মোক ডিঙি ধৰিব বিচাৰিছিলে। ডিঙি ধৰিলে মই ঘোচা মাৰি দিলোঁ। ঘোচা মাৰি পাছত হাতত ধৰিলে ইয়াত বেছি কামুৰিছে, তাৰপিছত বাঘটো কামুৰি পলাই গ'ল। পাছিং আছিল, ঘোচা মাৰি দিলোঁ, পলালে। আগত ওলা নাছিলে, আগতে ওলাইছিলে, তিনি চাৰি বছৰমান হ'ল, এতিয়া ওলা নাছিলে। দক্ষিণা চাহ বাগিছে, হয়, ঘৰ মোৰ সুমনি লাইন পৰত আছিলে। আৰু দুশমান মানুহ আছিলে, দুশ দুশ নকৰিলে, মই অকলে মোকে অকলে হেৰি কৰিলোঁ। কি কৈছে নাই জানো, এই হাতৰ দুখ পাইছোঁ, হাতত এই বুকুত অকণমান, এইটো বুকুত পাইছোঁ, বুকুত পাই কঁকালৰ অকণমান আহিছিল।